আৰু এই টপিকটো আপুনি ভালদৰে কাণ খুলি মেলি গুড মৰ্ণিং ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ আৰু আজি এটা বহুত গুৰুত্বপূৰ্ণ টপিকৰ ওপৰত ভিডিঅ' বনাবলৈ আহিছোঁ গতিকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষৰলৈকে চাব স্কিপ কৰিলে বুজি নাপাব সেইকাৰণে স্কিপ নকৰাকৈ চাব ব্লগ বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ তো আৰু আজিৰ টপিকটো এনেকুৱা ধৰণৰ হৈছে সকলোৰে মনত প্ৰশ্ন আহি থাকে যিবিলাকে মানে ৰিগট কৰিম বুলি ভাবিছে তেওঁলোকে ভাবি থাকে যে মোৰতো তেনেকুৱা ধৰণৰ একো টেকনিকেল বিভাগৰ চাৰ্টিফিকেট নাই বা একো মানে টেকনিকেল বিভাগৰ একো হেৰিয়ে নাই চাৰ্টিফিকেট একো নাই তো মই ৰিগট সোমালে আপগ্ৰেড হ'মনে নাই মানে প্ৰমোশ্যন পামনে নাই সেইটো তেওঁলোকৰ মনত শংকা থাকে যে একেটা জেগাতে থাকি যাম নেকি এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ প্ৰশ্ন উদয় হয় তো আৰু তেনেকুৱা ধৰণৰ প্ৰশ্ন উদয় হ'লে ভাল আৰু এনেকৈ কমেণ্টবিলাক কৰি থাকিলে ভাল হয় মানে কি হয় ময়ো আপোনালোকক সেই জানকাৰীটো মানে জনাবলৈ সুবিধাকণ হয় যে তাত প্ৰমোশ্যন হয় নে নহয় তো ইয়াৰ ওপৰতে আলোচনা কৰিম গতিকে ভিডিঅ'টো আপোনালোকে শেষৰলৈকে চাব যাতে স্ক্ৰিপ্ট নকৰে স্ক্ৰিপ্ট কৰিলে খেলি মেলি লাগিব আকৌ মানে কনফিউজ হ'ব তেনেকুৱা ধৰণৰ হ'ব তো শেষৰলৈকে চাব তো আপুনি ৰিগত সোমাবলৈ হ'লে আই টি আই চাৰ্টিফিকেটখন একদম লাগেই মানে জৰুৰী হয় কিন্তু আজিকালি সোমাব পাৰে বাৰু আপুনি কি কয় আপুনি ৰষ্ট বৰ্ড হওক কিবা হেল্পাৰ চেল্পাৰ আপুনি মেট্ৰিক পাছ হ'লে মিনিমাম মেট্ৰিক পাছ হ'লে সোমাবলৈ পাৰে কিন্তু আই টি আই চাৰ্টিফিকেটখন লগত লাগে মানে প্ৰমোশ্যন পাবলৈ কিবা পাবলৈ হ'লে আপোনাৰ সেই টেকনিকেল চাৰ্টিফিকেটখন বিচাৰেই আপুনি যদি কামটো কৰি আছে নহয় জানো কামটো কৰি আছে তেতিয়া প্ৰমোশ্যন পাবলৈ হৈছে আৰু তেতিয়া আপুনি সেইটো টাইমত লাগে আৰু সেইটো টাইমত বিচাৰে আই টি আই চাৰ্টিফিকেটখন আই টি আই চাৰ্টিফিকেটখন নহ'লে অলপ প্ৰব্লেম মানে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় কিছুমান ক্ষেত্ৰত কাৰণ আজিকালি দেখিছেই কিমান ল'ৰা ছোৱালীবিলাকে আই টি আই কৰি বহি আছে সেইকাৰণে আই টি আই কৰা মানে প্ৰায় মানে এডুকেটেড যিবিলাক পঢ়া শুনা ল'ৰা তেওঁলোকক সেই প্ৰমোশ্যনটো দিবলৈ বিচাৰে যাতে তেওঁলোকৰ অলপ হ'লেও মানে এই থিয়ৰিটো থাকে সেইকাৰণে টেকনিকেল বিভাগৰ মানে যিবিলাকৰ আই টি আই চাইটি আই আছে তেওঁলোকে অলপ প্ৰমোশ্যন পাবলৈ সুবিধাকণ অলপ বেছি থাকে আৰু যিবিলাকৰ একো নাথাকে তাত নাথাকে যিবিলাকৰ থাকে সেইবিলাকৰ প্ৰমোশ্যন পোৱাটো সুবিধাটো অলপ বেছি থাকে সেইকাৰণে আপুনি যদি ৰিগত সোমাম বুলি ভাবিছে তেতিয়াহ'লে আই টি আই চাৰ্টিফিকেটখন উলিয়াই ল'লে ভাল হয় আৰু প্ৰমোশ্যন চমোশ্যন পাবলৈ কাৰণে কিছুমান ৰিগত এই টেকনিকেল চাইড মানে টেকনিকেল বিভাগৰ চাৰ্টিফিকেটখন নোহোৱাকৈও প্ৰমোশ্যন পায় কিন্তু প্ৰায় বেছি সংখ্যক ৰিগতেই এই আই টি আই চাৰ্টিফিকেটখন বিচাৰে মানে মেকানিকেল হওক ইলেক্ট্ৰিক মানে প্ৰায় মানে মেকানিকেল চাৰ্টিফিকেটখন বিচাৰে যে আপুনি ৰিগত মানে ৰিগ চাইডত মানে ড্ৰিলিং চাইডত আগবাঢ়ি যাবৰ কাৰণে এই আই টি আই চাৰ্টিফিকেটখন বিচাৰে মেকানিকেলৰ তো আই টি আই চাৰ্টিফিকেটখন হ'লে ভাল আৰু আপুনি প্ৰমোশ্যন চমোশ্যন পাবৰ কাৰণে আগতে কিন্তু একো প্ৰব্লেমেই নাছিলে আগতেতো আণ্ডাৰ মেট্ৰিকেও ৰিগত সোমাব পাৰে মানে মানে শৰীৰত জোৰ থাকিলেও হয় জোৰ থাকিলেই হ'ল কেৱল মানে ৰিগত সোমাবলৈ পাৰে কিন্তু আজিৰ যুগ আৰু তেতিয়াৰ যুগ বহুত ডিফাৰেঞ্চ আপোনালোকে জানেই সেইটো বহুত পাৰ্থক্য সেইকাৰণে আজিকালি নিজে মানে নিজৰ ছাইডটো ছেফ হৈ থাকিলে ভাল ছেফ মানে কি হয় আপোনালোকে চাৰ্টিফিকেটখিনি গোটাই ল'লে ভাল হয় আৰু আই টি আই হওক ডিপ্ল'মা হওক ডিগ্ৰী হওক এনেকুৱা চাৰ্টিফিকেটবিলাক থাকিলে মানে আপোনাৰ কোনো একো কথা এটা আঙুলিটোৱে ক'বলৈ নোৱাৰে সেইকাৰণে নিজৰ ছাইডটো ছেভ কৰি ৰাখিলে ভাল হয় বুলি ভাবোঁ আই টি আইটো কৰি ল'লে ভাল হয় বুলি ভাবোঁ আৰু নেক্সট হৈছে আপোনাৰ আৰু এটা প্ৰশ্ন আপোনালোকৰ মনত খুব উদয় হৈ থাকে সেইটো হৈছে মই কাম কৰি থাকিলে আই টি আই কৰিব পাৰিম নাই আই টি আই কাম কৰি থকাৰ অৱস্থাত আই টি আই চাৰ্টিফিকেটখন উলিয়াবলৈ পাৰিম নে নোৱাৰিম সেইটো যে একদম 100% পাৰিব বুলিয়ে ক'ম কাৰণ বহুতে আমাৰ ৰিগত কাম কৰি থকাৰ অৱস্থাত তেওঁলোকে ডিষ্টেঞ্চত কৰি মেলি আই টি আই হওক ডিগ্ৰী হওক তেনেকুৱাবিলাক কৰি মেলি সেই চাৰ্টিফিকেটখন উলিয়াই লয় উলিয়াই লোৱাৰ পাছতে তেওঁলোকে প্ৰমোশ্যনৰ কাৰণে কিবাহৰ কাৰণে এপ্লাই কৰে সেইকাৰণে আপুনি ৰিগত কাম কৰিলেও আপুনি আই টি আই বুলিয়েই নহওক আপুনি ডিগ্ৰীও কৰিব পঢ়ি থাকিব পাৰিব ন পঢ়াৰ দিশটোতো আগবাঢ়ি যাবলৈ পাৰিব কিন্তু সেইটো আপোনাৰ মনৰ ওপৰতে কথা আপুনি আই টি আই কৰিব নে ডিগ্ৰী কৰিব সেইবিলাক নিজৰ মনটোৰ ওপৰতে কথা যে আপুনি যদি পাৰিম বুলি ভাবিছে তেতিয়াহ'লে কামো কৰিব এইফালে পঢ়িব ষ্টাডিও কৰিব পাৰিব কোনো প্ৰব্লেম নাই ইয়াতে খালি আৰু যেতিয়া ডিউটি থাকে তেতিয়া অলপ
প্ৰব্লেম হৈ যায় আৰু যেতিয়া আপোনাৰ একদম মানে কামটো এনেকুৱা কাম চলি থাকিব তেতিয়া আপুনি ডিউটিটো এৰি যাবলৈ হ'লে ৰিলিভাৰজন লাগে আৰু কাৰণ আপুনিতো গলি গৈ জেগাটো খালী হৈ যাব নহয় জানো সেইকাৰণে সেই জেগাটোত কোনোবা এজনেতো কাম কৰিব লাগিব কাৰণ আমাৰ ধৰি লওক ফ্ল'ৰমেন পাঁচটাৰ ভিতৰত যদি এজনো কম হৈ যায় তেতিয়াহ'লে সেই চাৰিজনৰ কষ্ট হয় গতিকে আপুনি যদি ৰিগত কাম কৰিম আৰু পঢ়িম বুলি ভাবিছে তেতিয়াহ'লে সেই সুবিধা সেইটো মানে মিলাব লাগিব আৰু আপুনি কাৰণ জানে ডিলিঙত বহুত বিভিন্ন ধৰণৰ কষ্টৰ কাম হয় সেইকাৰণে এজন কমি গ'লে বহুত কষ্ট হয় গতিকে আপুনি ৰিগত কামো কৰি থাকিম পঢ়িম বুলি ভাবিছে তেতিয়াহ'লে সেইটো আপুনি নিজে মিলাই মেলি ল'ব লাগিব আৰু কাৰণ সেইটো সুবিধাকণ নিজে কৰিও ল'ব লাগিব আপুনি সেইটো দিশত হ'লে আৰু এই ভিডিঅ'টোৰ একেবাৰে অন্তিমটো টপিক হৈছে আৰু এই টপিকটো আপুনি ভালদৰে কাণ খুলি মেলি শুনক আৰু মানে এইটো মানে কোনেও আপোনাক সঁচা কথা নকয় ময়ে সঁচা কথা ক'ম আপোনালোকক যে ৰিগত আগবাঢ়িবলৈ এটা খাপৰ পৰা ওপৰ আন এটা খাপলৈ ওপৰলৈ যাবলৈ হ'লে কি কেনেকুৱা ধৰণৰ কি লাগিব বুলি চবেই ভাবি থাকে তো একদম খোলাখুলিকৈ যিটো সঁচা সেইটোৱে ক'ম মই প্ৰথমতে আপোনালোকৰ লগত লাগিব কামখিনি জানিব লাগিব এক্সপিৰিয়েঞ্চ লাগিব থাকিব লাগিব আৰু দুই নম্বৰতে আপোনাৰ থাকিব লাগিব আপোনাৰ মানে শিক্ষাটো থাকিব লাগিব ITI হওক কিবা হওক সেইখিনি থাকিব লাগিব আৰু লাষ্ট এইটো লাগিবই লাগিব কোনোবাই নেলাগে বুলি ক'লেও মই বিশ্বাস নকৰোঁ এইটো কিন্তু লাগিবই কোনোবাই এই নেলাগে হৈ যাব কাম জানিলে হয় বুলি ক'লে কাম জানিলে আপুনি পাব প্ৰমোশ্যন এইটো কোনো হেৰি নাই কিন্তু বেকগ্ৰাউণ্ডত আপোনাক ছাপোৰ্ট কৰা মানুহ লাগিবই লাগিব এইটো কোনো নেলাগে বুলি ক'লেও মই বিশ্বাস নকৰোঁ এইটো লাগিবই আপোনাৰ ছাপোৰ্ট কৰা মানুহ লাগিব বেকগ্ৰাউণ্ডত মানুহ লাগিবই আপোনাক তেতিয়াহে আপুনি এখাপ এখাপকৈ ওপৰলৈ উঠি যাব পাৰিব নহ'লে আপুনি কাম জানিলেও আপুনি একে ঠাইতে থাকিব লাগিব কি হয় বহুত এইবিলাক জানে আৰু আজিকালি হিংসা কৰা কিবা কিবি এইবিলাক ইয়াত ইমানখিনি নকৰা আপোনালোকে বুজি পাইছেই সেইখিনি তেনেকুৱা ধৰণৰ থাকে সেইকাৰণে আপোনাৰ বেকগ্ৰাউণ্ডত মানে ওপৰ খাপৰ মানুহবিলাক আপোনাক ছাপৰ্টত থাকিব লাগিব তেতিয়াহে বহুতখিনি সুবিধা হয় সেই বেকগ্ৰাউণ্ডত যদি মানুহ থাকে আপুনি বহুত সোনকালে আগবাঢ়ি যাব পাৰিব আৰু এই কথাটো মই চিধা চিধি যিটো পাইছোঁ সেইটো দেখিছোঁ শুনিছোঁ সেইটো সঁচাসঁচি কৈ দিছোঁ তো সেইকেইটা বস্তু আপোনাৰ লাগিব ৰিগত যদি আগবাঢ়ি যাম বুলি ভাবিছে তো আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ বেছি দীঘলীয়া কৰিলে আপোনালোকে চায়ো আমনি পায় কথাখিনি শুনিও আমনি পায় কিনো লেকচাৰ মাৰিছে বুলি তো ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু যদি কোনোবাই যদি মোৰ ভিডিঅ'টো নতুনকৈ ভিজিট কৰিছে চাইছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি যাবলৈ নাপাহৰিব লগ পাম অন্য এটা ভিডিঅ'ত জয় অসম।